সকলোকে স্বাগতম জানাইছো। আজি আমি এইটো ভিডিঅ'ত নবম শ্ৰেণীৰ গণিতৰ বহুপদ পাঠটো আৰম্ভ কৰিম। এতিয়া চোৱা, বহুপদ বুলি কি হয় ক'লে প্ৰথমতে কি আহিব চোৱা, প্ৰথমতে আমি কিছুমান বীজগণিতীয় ৰাশি লৈ চাব লাগিব। ধৰা তোমাৰ টুৱাইচ এক্স, ফাইভ এক্স স্কুৱাৰ, থ্ৰী ৱাই, ছিক্স এন, এইবিলাক হৈছে একো একোটা বীজগণিতীয় ৰাশি হ'ল। এতিয়া এই বীজগণিতীয় ৰাশিবিলাকক যদি মই এনেদৰে লিখোঁ, ধৰা ফাইভ এক্স স্কুৱাৰ প্লাছ টুৱাইচ এক্স, তেতিয়াহ'লে এইটো আহি গ'ল এটা বহুপদ বুলি ক'ম। এতিয়া ইয়াক আমি কি বুলি ক'ম, এটা বহুপদ বুলি ক'ম হ'ল। এতিয়া এই বহুপদটোক কিয় বহুপদ বুলি কোৱা হ'ল চোৱা, ইয়াতে আমাৰ দুটা পদ আছে, এইটো এটা পদ আৰু এইটো এটা পদ, গতিকে ইয়াক আমি কি বুলি ক'লোঁ, বহুপদ বুলি ক'লোঁ। এনেকৈ যদি থাকে তেতিয়াহ'লে আমি ইয়াক কি বুলি ক'ম, একপদ বুলি ক'ম। যিহেতু ইয়াক এটা এটা মাত্ৰ পদ আছে তেতিয়া আমি একপদ বুলি ক'ম। আৰু এটা ধৰি লওঁ, মই যদি এনেকৈ লিখোঁ ফাইভ এক্স কিউব প্লাছ টু এক্স প্লাছ ছিক্স বুলি লিখোঁ, এইটো আমি কি বুলি ক'ম তেতিয়াহ'লে, ইয়াক আমি তেতিয়া ত্ৰিপদ বুলি ক'ম। এইটো আহি গ'ল একপদ, এইটো আহি গ'ল দ্বিপদ বুলি ক'ম। দুটা পদ আছে যিহেতু ইয়াক আমি দ্বিপদ বুলি ক'ম, আৰু এইটো আহি গ'ল ত্ৰিপদ। এতিয়া বহুপদ বুলি ক'লে কি হ'ব, এটাতকৈ বেছি যদি পদ থাকে সেইখিনিকে আমি বহুপদ বুলি ক'ম। তাত দ্বিপদো পৰিব পাৰে, ত্ৰিপদো পৰিব পাৰে, সেই এটাখিনিকে আমি কি বুলি ক'ম, বহুপদ বুলি ক'ম, বা একপদটো বহুপদত পৰিব পাৰে। এতিয়া চোৱা, এইটো যে আমি যে লিখিছোঁ টুৱাইচ এক্স বুলি যে লিখিলোঁ, বা থ্ৰী ৱাই বুলি যে লিখিলোঁ, ছিক্স এন বুলি যে লিখিলোঁ, সেই এক্স ৱাই এন সেইবিলাকেনো কি বুজায়, সেইটো চোৱা। যে এক্স ৱাই আৰু এন বুলি যেতিয়া আমি কওঁ, তাহাঁতৰ নিৰ্দিষ্ট মান নাই হ'ল। আমি কোনোবা এটা যদি সমীকৰণ এটা সমাধান কৰোঁ, তেতিয়াহ'লে আমি এক্সৰ মান পাওঁ কেতিয়াবা, কেতিয়াবা আমি ৱাইৰ মান পাওঁ, তেনেদৰে আমি এনৰ মানো পাব পাৰোঁ হ'লনে। অৰ্থাৎ এক্স ৱাই আৰু এনৰ মান যিকোনো সংখ্যা হ'ব পাৰে, কিন্তু তাহাঁতৰ নিৰ্দিষ্ট কোনো ধৰণৰ মান নাই, কাৰণ তাহাঁতক আমি কি বুলি ক'ম, চলক বুলি ক'ম। কোনবিলাকক, চৰি, এইটো তোমাৰ চলক হ'ব, চলক হ'ব, কোনবিলাকক আমি চলক বুলি ক'ম, এই যে আমি এক্স বুলি ক'লোঁ, এক্স বুলি ক'লোঁ, ৱাই বুলি ক'লোঁ, এন বুলি ক'লোঁ, এইখিনিক আমি কি বুলি ক'ম, চলক বুলি ক'ম। হৈ গ'ল, বুজি পাইছা? এতিয়া চলকৰ লগত যে তোমাৰ এটা সংখ্যা এটা যে লাগি আছে, টু, টুটো যে লাগি আছে, অংক এটা লাগি আছে, টু হয়নে, টুৱাইচ এক্স আছে, সেই টুটোকনো আমি কি বুলি ক'ম, বা ইয়াত ৱাইৰ লগত কি লাগি আছে, থ্ৰী লাগি আছে হ'লনে, সেই থ্ৰীটোকনো আমি কি বুলি ক'ম, বা ইয়াত এনৰ লগত ছিক্স যে লাগি আছে, ইয়াকনো আমি কি বুলি ক'ম। চোৱা, চলকৰ লগত যদি তোমাৰ এটা ধ্ৰুৱক সংখ্যা লাগি থাকে, অৰ্থাৎ দুই মানে কি হয়, দুই এটা নিৰ্দিষ্ট মান হয়, হয়নে, গতিকে ধ্ৰুৱক সংখ্যা বুলি কৈছোঁ ইয়াক আমি, সেই ধ্ৰুৱক সংখ্যা যদি লাগি থাকে, তেতিয়াহ'লে ইহঁতক আমি কি বুলি ক'ম, সহগ বুলি ক'ম। তেতিয়া আমি ইহঁতক সহগ বুলি কওঁ। কাক সহগ বুলি কৈছোঁ, এইটোক আমি সহগ বুলি কৈছোঁ, সহগ বুলি কৈছোঁ, ইয়াক আমি কি বুলি কৈছোঁ, ইয়াক আমি চলক বুলি কৈছোঁ, হৈছে। তাৰপাছত আৰু এটা বস্তু চোৱা তোমালোকে, এই যে মই ইয়াত যে টু বুলি যে লিখিলোঁ, এক্সৰ ওপৰত যে টু বুলি দিলোঁ, সেইটোকনো কি বুলি কোৱা হয়, এইটোক কোৱা হয় সূচক বুলি কোৱা হয়, সূচক বা ঘাত বুলিও কোৱা হয় হ'ল, বা ঘাত বুলিও কোৱা হয়, ঘাত হ'ল। এই যে এক্সৰ ওপৰত টু বুলি যে লিখিছোঁ, তাক সূচক বা ঘাত বুলি কোৱা হয়। অৰ্থাৎ তোমালোকক এটা মই নতুনকৈ লিখি দেখাইছোঁ চোৱা, যদি তোমালোকৰ ইয়াত দিয়া থাকে যে ফাইভ পি থ্ৰী এনেকৈ দিয়া আছে হ'ল, ইয়াতে তোমাৰ এই ৰাশিটোত তোমাৰ পিটো আহি গ'ল কি, চলক, কাৰণ ইয়াৰ নিৰ্দিষ্ট মান নাই। ফাইভটো কি হয়, এটা ধ্ৰুৱক সংখ্যা হয়, আৰু সেইটোক কি বুলি ক'ম, আমি সহগ বুলি ক'ম, যিহেতু পিৰ লগত যদি লাগি থাকে, পিৰ লগত যদি পূৰণ হৈ থাকে, তেতিয়াহ'লে আমি তাক সহগ বুলি ক'ম। আৰু এইটো যে ওপৰত যে যিটো দেখিছা, ইয়াক আমি কি বুলি ক'ম, সূচক বুলি কৈছোঁ, সূচক বুলি কৈছোঁ। হৈ গ'ল, এইখিনি তোমালোকৰ ক্লিয়াৰ হৈছে। এতিয়া চোৱা, তোমালোকক যেনিবা এটা বহুপদ দিয়া হৈছে, প্লাছ টু এ টু পি বুলি লিখিছোঁ, প্লাছ থ্ৰী ৱাই বুলি লিখিছোঁ, হৈ গ'ল। এতিয়া এই বহুপদটো কি হ'ব, এইটো বহুপদ তোমাৰ দুটা চলকযুক্ত বহুপদ হ'ব। কিয় দুটা চলকযুক্ত হ'ল চোৱা, প্ৰথমতে এই দুটা পদতে চলক কি আছে, পি আছে, আৰু এই লাষ্টৰ পদটোত চলক কি আছে, ৱাই আছে, গতিকে ই কি হ'ব, দুটা চলকযুক্ত বহুপদ হ'ব হ'ল। আমি প্ৰথমতে ইয়াত এটা চলকযুক্ত বহুপদৰ কথা আলোচনা কৰিম, অৰ্থাৎ চবতে তোমাৰ চলকটো একেটাই থাকিব, যদি পি থাকে তেতিয়াহ'লে তোমাৰ পিয়ে থাকিব, হৈ গ'ল। ধৰা তোমাৰ ফ'ৰ বুলি লৈ লৈছোঁ, এতিয়া মই এইটো এটা বহুপদ বুলি লৈছোঁ, এইটো এটা বহুপদ বুলি লৈছোঁ হ'ল, এইটো এটা বহুপদ লৈছোঁ, আৰু এটা তোমালোকক মই দেখাইছোঁ, ধৰা ৰুট পি প্লাছ ফ'ৰ, এইটো এটা আমি লৈছোঁ।
এইটো এটা আমি লৈছোঁ আৰু এইটো এটা লৈছোঁ এটা এটুক আমি বহুপদ বুলি কলো হল কাৰণ ইয়া তিনিটা পদ আছে এটুকনো আমি বহুপদ কম নে নকম হেতুলৈ তোমালোকে মন কৰিবা এটুক আমি বহুপদ বুলি নকওঁ কিয় নকওঁ কাৰণ বহুপদ হবলৈ হলে যিটো তোমাৰ চলক আছিলে যে এইটো পি বুলি লিখিছোঁ চলকৰ ওপৰত যিটো তোমাৰ সূচক থাকে সূচকটো কি হ'ব লাগিব এটা পূৰ্ণ সংখ্যা হ'ব লাগিব এটা গোটা সংখ্যা হ'ব লাগিব কিন্তু ই কি মিন কৰে ই তোমাৰ এনেকুৱা ধৰণৰ মিন কৰিব পি এইটো তোমাৰ ৰুট ৰুটডাল দিয়া মানে কি ওপৰত তোমাৰ পাৱাৰটো বা সূচকটো হাফ থকা বুজায় হাফটোতো পূৰ্ণ সংখ্যা নহয় হয়নে গতিকে এইটো তোমাৰ বহুপদ নহয় কিন্তু এইটো বহুপদ হ'ব কাৰণ পিৰ ওপৰত তোমাৰ এটা পূৰ্ণ সংখ্যা দিয়া আছে থ্ৰী দিয়া হৈছে বা ইয়াতো তোমাৰ পিৰ ওপৰত এটা পূৰ্ণ সংখ্যা দিয়া হৈছে ইয়াৰ ওপৰত একো নাই মানে কি ওৱান আছে গতিকে এইটো তোমাৰ এটা বহুপদ হ'ব হ'ল এতিয়া চোৱা আকৌ যদি তোমালোকক কয় যে মাত্ৰা কি হয় বুলি যে কয় এই বহুপদটো ধৰা মাত্ৰা কি এতিয়া মাত্ৰা কি বুলি ক'লে আমি কি বুজাম যে এই বহুপদটোৰ সৰ্বোচ্চ ঘাত যিটো হয় চলকৰ সৰ্বোচ্চ ঘাত যিটো হয় সিয়ে হ'ব বহুপদৰ মাত্ৰা এতিয়া এই বহুপদটো তোমালোকে মন কৰা এইটো এটা চলক চলকৰ ওপৰত কিমান আছে থ্ৰী আছে আৰু ইয়াত তোমাৰ চলকৰ ওপৰত কিমান আছে ওৱান আছে এতিয়া সৰ্বোচ্চ কোনটো থ্ৰীটো সৰ্বোচ্চ হয়নে গতিকে এইটো আমি কি বুলি ক'ম তিনি মাত্ৰাৰ বা থ্ৰী মাত্ৰাৰ বহুপদ বুলি ক'ম ইয়াৰ মাত্ৰা এই বহুপদটোৰ মাত্ৰা কিমান বুলি ক'লোঁ থ্ৰী বুলি ক'লোঁ আৰু মাত্ৰা বুলি ক'লে কি বুজায় মাত্ৰা বুলি ক'লে আমি কি বুজিম সৰ্বোচ্চ ঘাত যিটো হ'ব চলকৰ ওপৰত যিটো সৰ্বোচ্চ ঘাত হ'ব সেইটোকে কি বুলি ক'ম মাত্ৰা বুলি ক'ম বুজি পাইছা আটাই এইখিনি বস্তু ক্লিয়াৰ হ'ল এতিয়া ইয়াৰ নেক্সট ভিডিঅ'টোত আমি তোমালোকৰ অনুশীলনী 2.1 আলোচনা কৰিম